জাগিৰোদ আৰক্ষীৰ সফল অভিযান, 3খন নকল সোণৰ নাওসহ 4জনক আটক। ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে নকল নোট আৰু নকল সোণৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। ইয়াৰ সমান্তৰালভাৱে জাগিৰোদ আৰক্ষীয়ে দেওবাৰে অভিযান চলাই নকল সোণৰ নাওসহ 4জনক ভাড়াঘৰৰ পৰা আটক কৰিবলৈ সক্ষম হয়। আটকাধীন লোক কেইজন হল ক্ৰমে আবুৰ তাহেৰ উত্তৰ লখিমপুৰ, ফাইজুল ইছলাম উত্তৰ লখিমপুৰ, ৰিংকুমণি আলী কাহিকুচি কামৰূপ মেট্ৰ আৰু জাহিদুল ইছলাম ধৰমতুল মৰিগাঁও বুলি জাগিৰোদ আৰক্ষীয়ে জানিবলৈ দিয়ে। আনহাতে আটকাধীন লোক কেইজনৰ পৰা 7টাকৈ মোবাইল ফোন জব্দ কৰিবলৈ সক্ষম হয় জাগিৰোদ আৰক্ষীয়ে। বৰ্তমান অধিক তথ্যৰ বাবে লোক কেইজনক সোধপোছ কৰি থকা বুলি আৰক্ষীয়ে জানিবলৈ দিয়ে। যোৱাকালি আমি এটা প্ৰায় 12 বজাত এটা ইনফৰ্মেশ্যন পাইছিলোঁ, লখিমপুৰৰ নাওবৈচাৰ পৰা 3জন ল'ৰা আহি 1নং নাৰামাৰীৰ অলিউল্লাৰ ঘৰত মানে শ্বেল্টাৰ লৈ আছিলে নকল সোণ বেচিবৰ কাৰণে। খবৰ পাই আমি গ'লোঁ, যোৱাৰ লগে লগে এটি পলাইছিলে। পিছত আমি ৰাইজৰ লগত মিলি কৰায়ত্ব কৰিলোঁ। তাৰে এজন সমৰালী বুলি হঠাৎ তাৰ পৰা এটা নকল সোণৰ এটা নাও 8 কেজি সোণৰ টুকুৰা পাইছোঁ, তো ওজন প্ৰায় 2 কেজি 80 গ্ৰাম আছে। এইবিলাক মানে বিভিন্ন অন্য অন্য ষ্টেটৰ মানুহ, UP, বিহাৰ, কাশ্মীৰ, অৰুণাচল, নাগালেণ্ডৰ মানুহ মাতি এইবিলাক আচলি সোণ বুলি বেচি পেলাই মানে পইচা আত্মসাত কৰে। বাকী 3জন, এটা নাম হ'ল আলালুদ্দিন, এটা নাম আশ্ৰফ। তেওঁলোকৰ ঘৰ ক'ত? লখিমপুৰ, এটা নাওবৈচাত ঘৰ। আমাৰ এই নাৰামাৰীৰ আলালুদ্দিন বুলি এটা মানুহৰ লগত তেওঁ ঘৰত আহি পেলাই শ্বেল্টাৰ লৈ এই বেয়াকান্ত কৰিব ধৰিছিল। তেওঁকো আমি খুব সোনকালে আমি কৰায়ত্ব কৰি আছোঁ। আৰু তেনেকুৱাতো এতিয়া পোৱা নাই, মানুহকেইটা ধৰা হ'ল, এইটো বস্তু পালোঁ। আৰু যাক যোনে বস্তুটো নিব আহিব লগা আছিলে তেওঁ কিন্তু আহি নপাওঁতে আমি তাক চুলতান মাল্টি স্পেচিয়েলিটি হাস্পাতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ মৰিগাঁও। উন্নত মানৰ চিকিৎসা সেৱা, অভিজ্ঞ চিকিৎসক, 24x7 ইমাৰ্জেঞ্চি সেৱাৰে আপোনাৰ আপোন চহৰ মৰিগাঁৱত চুলতান মাল্টি স্পেচিয়েলিটি হাস্পাতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ মৰিগাঁও। এপেণ্ডিক্স, গল্ড ব্লাডাৰ, চিজাৰিয়ান অপাৰেশ্যন অতি ন্যূনতম খৰচতে সম্পন্ন কৰা হয়। আল্ট্ৰাচাউণ্ড, এক্সৰে, ECG সকলো ধৰণৰ পৰীক্ষাই উপলব্ধ। ইয়াৰ লগতে হস্পিটেলৰ ভিতৰতে ফাৰ্মাচীত সকলো ধৰণৰ ঔষধো পাব। যিকোনো জৰুৰীকালীন সেৱা, ডক্টৰৰ সবিশেষ আৰু আগতীয়া বুকিঙৰ বাবে এতিয়া যোগাযোগ কৰক চুলতান মাল্টি স্পেচিয়েলিটি হাস্পাতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ মৰিগাঁৱৰ সৈতে। তেওঁলোকৰ যোগাযোগ নম্বৰ 8822686715। তেওঁলোকৰ ঠিকনা মৈধালী পথাৰ, দমাল ৰোড, মৰিগাঁও। নিউজ আসাম 8, প্ৰতিটো ক্ষণতে আমি আছোঁ আপোনাৰ সৈতে।